হেল্ল' এভৰিওৱান, স্বাগতম জনাইছোঁ মোৰ আন এটি নতুন ভিডিঅ'লৈ। আৰু এতিয়া বাজিছে 7:53 আৰু এই ৰাতিখন মই গাড়ীখন লৈ পেলাই ওলাই আহিছোঁ, কাৰণ মেইন কথাটো হৈছে আজি আমাৰ লগৰ ল'ৰা এটাৰ বাৰ্থডে। কাৰ বাৰ্থডে আপোনালোকে গম পাইনে? আমাৰ যে তিৰিং ভুচুং আছে, তিৰিৰ ভুচুং মানে আমাৰ মৃণাল দা, তো মৃণাল দাৰ বাৰ্থডে। এতিয়া মৃণাল দাৰ বাৰ্থডে খাবৰ কাৰণে গৈ আছোঁ, মানে বিয়াৰ বাৰ্থডেত মাতছি মানুহক, মাতাতে মানে ধৰক আজি বাৰ্থডে হয় মানুহৰ, মানে মাতে মানে যোৱাকালি মাতব যে ভাই কালি মোৰ বাৰ্থডে আহিবি, সি মাতছি মোটামুটি 2 ঘণ্টামান আগত, অ ভাই মোৰ আজি বাৰ্থডে তোন দে আহ। তো আমি গোটেইবিলাকে লগ হৈ মিনমদাহঁতেও সিফালৰ পৰা আহি আছে আৰু মহন্তহঁত আহি পাইছে চাগে, তো আৰু ডিম্পুও আহি আছে, মানে গোটেইকেইটা আৰু লগৰকেইটাই মিলি তাহাঁতৰ তাকে যাওঁ আৰু কিবা কিবি এনজয় হ'ব। তো এতিয়া বেছি দেৰি নকৰোঁ, জল্দা জল্দি যাওঁ, মোৰ মানে গা চা ধুৱাতে অলপ সময় দেৰি হৈ গ'ল আৰু। আৰু আমাৰ ঘৰক যোৱা ৰাস্তাটো চকে পুৰা একদম ভাঙি ছিঙি অৱস্থাই নে, একলা দেখিছি না কি হ'ব আৰু, উপায় নাই। মানে এইবাৰ বানপানী আমাৰ এইটো ৰাস্তাটো হৈছিল না, সেইকাৰণে ৰাস্তাটো পুৰা ভাঙি ছিঙি খহে লৈ গ'ল। আৰু আমাৰ মানে এইফালে কণিমাৰা, মোৰ যোনখিনিত ঘৰ মানে কণিমাৰাত, কণিমাৰাৰ পৰা যোনটো পাটাচাৰকুচি যোৱা ৰাস্তা তাতে মানে এখন গেট আছে, মই যেইদিন যাওঁ নলবাৰীৰ দৰে এখন গেট সদায় পৰবই মূৰাখেন, মানে বৰ অপ্ৰীতিকৰ সৃষ্টি কৰি দিছে এখন গেটে। যিহেতু মৃণালৰ বাৰ্থডে, মৃণালৰ বাৰ্থডে বুলি সৰু সুৰা মানে গিফ্টটো আনিছোঁ আপোনালোকে মানে তাত শিয়াক দিলে গম পাব। তো এতিয়া এইখন খোলক, এখন খোলাৰ পিছত তা 55 হ'ল, এতিয়া গেলি ট্ৰেইনত দেখা দেখি নাই, মানে কি ক'ম আৰু, মোটামুটি 10-15 মিনিট ট্ৰেইনখন যতে লাগে তেতিয়া গেলি যদি আমাৰ মৃণাল দাৰ বাৰ্থডে শেষ হৈ যায়, মই মোৰ উৎমুখ চেল্কি ঘূৰি আহিব লাগিব সেনেহেন কথা। আৰু সিয়াক লৈ বহুত ধুনীয়া ধুনীয়া গিফ্টো লৈছোঁ সেনেহেন, দেখোন মই মাথাই নুচুচলোঁ সিংকে দেখোঁ, যিমান যি ক'লেও লগৰ ছোৱালীৰ বাৰ্থডে না, লগৰ ছোৱালীৰ বাৰ্থডে মানে মনটো কিবা এটা উপচি আহি, মানে আমাৰে কেইটামান আছে তাহোন গাৰ্লফ্ৰেণ্ডৰ বাৰ্থডে চেলিব্ৰেশ্যন কৰে, আমি ভাই লগৰ ছোৱালীৰ বাৰ্থডে চেলিব্ৰেশ্যন কৰোঁ, একদম খোলা কথা, কাৰণ সেইটো মোৰ ব্যক্তিগত কথা। আৰু প্ৰায় 15 মিনিটমান পিছত আহিল দিয়ক ট্ৰেইনখন, বাপৰে, তো বহুত অপেক্ষাৰ মূৰত ৰেলগেটখন খোললাক দিয়ক। এতিয়া বেছি দেৰি নকৰোঁ, জল্দা জল্দি মৃণালদাহঁতৰ তাত যাওঁ চালোঁ। এইফালে আহি পালো মৃণালদাহঁতৰ ঘৰ, এতিয়া গাড়ীৰ পৰা নুমি যাওঁ ৰ'ব, সিহঁতে বা কি কৰি আছে, লগৰ কেইটা আহি পাইছে। তো এইফালে আহি পালো মৃণালদাহঁতৰ ঘৰ, আৰু মৃণালদা হেপী বাৰ্থডে, মহন্ত মানে খানা বিনা এগুলা মহন্ত পাঁচ, আৰু এইফালে ভাৰ্গৱ আছে, এইফালে আমাৰ খান্নাজী, আৰু এইফালে জেমছটো আছে, তাৰমানে আগতে এইফালে আৰম্ভ হৈ লৈছে, মই অলপ দেৰিকে মানে মৃন্ময়দাও আহি আছে, সি আহি বনাই, সি আহি পোৱাৰ পিছত একেলগে খাব লাগিব আৰু। ভিডিঅ'টোৰ মাজত মই আপোনালোকক এটা কথা কৈ দিছো, তো আপোনালোকে স্থিৰ ইনকাম বিচাৰি আছে নেকি, যিয়ে আপোনালোকৰ পকেট গৰম কৰি ৰাখিব? যদি আপোনালোকে বিচাৰি আছে তেতিয়াহ'লে আপোনালোকক মই এনেকুৱা এটা প্লেটফৰ্মৰ বিষয়ে ক'ম যিটোৰ পৰা আপুনি ইনকাম কৰিব পাৰিব। এই প্লেটফৰ্মটো হ'ল ৱানএক্সবেট, যিয়ে আপোনাৰ ইনকাম বঢ়োৱাত সহায় কৰিব। ৱানএক্সবেট বেছিকৈ জনপ্ৰিয় হয় মানি ক্ৰেচ আৰু হেডলাইন টেষ্টৰ কাৰণে, আৰু ৱানএক্সবেটত আপোনালোকে প্ৰেডিক্ট কৰি টকা ইনকাম কৰিব পাৰিব। আৰু বৰ্তমান এছিয়ান কাপ চলি আছে, আৰু এইটো সোণালী সুযোগ টকা জিকিবৰ কাৰণে আৰু প্ৰফিটেবল হ'বৰ কাৰণে। আৰু ইয়াত বহুতো গেম আছে যি খেলি আপোনালোকে আৰ্ণ কৰিব পাৰিব, যেনে ক্ৰেছ, লাকী হুইল, আণ্ডাৰ বাহাৰ, ৰলিটি আৰু বহুতো। আৰু মোৰ ছাবস্ক্ৰাইবাৰখিনিৰ কাৰণে এটা বিশেষ বনাছ আছে, আপোনালোকে মোৰ প্ৰম' কোড ইউজ কৰক আৰু ফাৰ্ষ্ট ডিপজিটত 26,000 টকা পৰ্যন্ত বনাছ পাওক। তো এই ভিডিঅ'টোৰ কমেণ্ট বক্সত লিংক আছে, আপোনালোকে যাওক খেলক আৰু শিকক। বহু ভাল, বঢ়িয়া, অ ৰুটি বিলে আছে আপোনাক, গেলি এটা গিফ্ট গিফ্ট আনছোঁ ইয়াৰ হাতত দিছোঁ, গিফ্টটো দিয়া মোক, দিয়া এটা বস্তু দে দি, না আজিকালি এটা না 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 খাব লাগিব, আজিকালি দুটা না মানুহ, সেইকাৰণে দুটা বস্তু আনছোঁ, সেই দুটা ললিপপ এটা শেষ দিছোঁ। আৰু এইফালে আমাৰ গুঞ্জু বেবী আহি গেল, ইয়াক লাষ্ট লগ পাইছিলোঁ কেদাৰনাথৰ ঘৰৰ ওপৰত, আৰু আজি লগ পালোঁ মৃণ্ময়দাও আহি পালে, ইমান দেৰি কিয় ভাই, আৰু যোৱাকালি এখন মানে জন্মদিনত গৈছিলোঁ মহন্তক লৈ গৈছোঁ, তাতে মোটামুটি ধৰ 30টামান আপি আছে, যাৰ পৰা মহন্তক মই লগে মানে কিয় কিয় গৈছিলি আপিৰ গানে তো এইফালে আহি গ'ল খোৱা বস্তু, মাংস ৰুটি, বাৰু এই মৃণালৰ জন্মদিনৰ অলপ কেক খাই লওঁ, তই খাইছা না?
তো জন্মদিনের খানা গোটে কথার খুব হয়ে গেল। এটা একটা গভীর আমি চিন্তাত মগ্ন হয়ে আছো রব, মানে আমার ডিম্পুর বিয়াখান কিতিয়াও হয় তারে অলপমান মানে আলোচনা বিলোচনা করে আছো আর। তো মিনালর বার্থডে খালো, মানে সিমান সি নকলো ভাই, আমার লগ ছিল বার্থডে তো অল্প এনেহেন তাদের ভাল লাগে কি এনেহেন পালে আমি হেনে হেনে প্রত্যেক বছরে আমি সেম কিন্তু বিয়া পাতছ, বিয়া পাতার পিছত হয়েছে আমাক মনত রাখছ, সেটা বস্তু আমি মনত রাখো তুমি আর কিবা পারো আমাক আমাক দোষ দিছে বাদু যিকো নহক ভাল লাগিল। আর এবার কিমান বছর হল? এবার বয়সটা কোবা নাপায় ব্রো, নাপায় প্রায় 45 মান হয়েছে। হ্যাঁ 47 বোর তাই তোমার 38 বাৰু যিকোনো হওক ভাল লাগিল আমাৰ লগৰ ল'ৰা বাদ দেখাই পেলাই গাড়ীখন নিলাক মানে অলপ এপাক চলিলেও বাদ দিছোঁ এপাক চলিলেও নহয় ঘৰক যাব যিকোনো হওক বাৰু। তো এইখিনি আছিল আজিৰ এটা সৰু ভিডিঅ', যদি ভিডিঅ'টো চাই পেলাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি থৈ দিব। ধন্যবাদ, বাই বাই।